একদম ডেঞ্জারাস মানে হেভি ডেঞ্জারাস and most dangerous road for Ladakh. So আকৌ ওলালো জছত আৰু আজি যিটো ৰাইডটো হ'ব ষ্টাৰ্ট হৈছে আমাৰ কাশ্মীৰ শ্ৰীনগৰৰ পৰা আৰু এই ৰাইডটো আজি পুৰা কৰিম আমি কমপ্লিট কাৰ্গিললৈকে আৰু চবেই এতিয়া লাইন আপ হৈছে ৰেডি হৈ গ'ল গোটেইখিনি ডিটেইলছ আপোনালোকক জনাই আছোঁ বৰুণ দা চিয়াৰ আপ ৰেডি অ' ৰেডি চলো ৰেডি গাইজ ৰেডি চব ৰেডি বিকাশ ৰেডি চলো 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 দিল সে ৰেডি চ' আজি যিটো ৰুট প্লেনটো আপোনালোকক কৈ দিছোঁ আমি এতিয়া আছোঁ শ্ৰীনগৰ ডাল লেকত আৰু ডাল লেকৰ পৰা এই ৰাইডটো ষ্টাৰ্ট হ'ব কমপ্লিট সোণমাৰ্গৰ পৰা আমি যাম 0 পইণ্টৰ পৰা আমাৰ এটা টেষ্ট এটা হ'ব যিটো RT-PCR মেণ্ডেটৰী টেষ্ট সেইটো কৰাবই লাগিব 0 পইণ্টৰ পৰা আমি ওলাই টুৱাৰ্ডছ যাম কাৰ্গিল ড্ৰাছ কিমান 0 পইণ্টটো আগত আছে চ' আৰু হয়তো আমি অলপ স্ন' পাব পাৰোঁ চাওঁ যদি ভাগ্যত আছে স্ন' পাম আৰু ইয়াৰ পৰা এতিয়া আজি যিটো কমপ্লিট ৰাইডটো হ'ব 240 কিলোমিটাৰ আৰু এই 240 কিলোমিটাৰ আমাৰ পূৰা কৰিবলৈ বহুত সময় লাগিব কেলেকি বহুত টাফ হয় ওখ হয় ৰাস্তা বেয়া আৰু এতিয়া কি হয় নাজানো কৰিম চ' ব্লগটো আৰম্ভ কৰিছোঁ হে গাইজ হোৱাটছআপ এণ্ড ৱেলকাম টু মাই চেনেল UBVlogs এণ্ড জুলে টু এভৰিৱান চ' এতিয়া লগ পাইছোঁ চ' এতিয়া ওলাওঁ আৰু আপোনালোকৰ আশীৰ্বাদ কৰিব যেন ৰাইডটো পূৰা কৰোঁ ভালকৈ চ' বোলো জয় বাবা ভোলেনাথ আমি শ্ৰীনগৰ আৰু ইয়াৰ পৰা আপোনাৰ যিটো সোণমাৰ্গ 79 কিলোমিটাৰ ইয়াৰ পৰা ৰুটটো দোকান পাইছা আৰু এয়া আমি পালোহি লাল চক এইটো লাল চক একদম ফেমাছ যিটো এটা লেণ্ডমাৰ্ক বুলি কয় লেণ্ডমাৰ্ক অফ জম্মু কাশ্মীৰ শ্ৰীনগৰ চ' সকলোৱে আপোনালোকে জানে চ' এইখনো লাল চক বুলি এৰিয়া আৰু ইয়াত বহুত হুলস্থুল হৈ থাকে কিন্তু এতিয়া বৰ্তমান একো নাই তেনেকুৱা নৰ্মেল চ' ভাল এটা ধুনীয়া আৰু এইটো এটা মছজিদ আগৰ পুৰণা বহুত মছজিদ এয়া কুলফি খাই লৈছোঁ অকণমান একদম লোকেল কুলফি মজা বঢ়িয়াকৈ বনাইছে এয়া চ' আৰু এখন চক একদম টেংক পুৰা ফুলত বুলেট প্ৰুফ গাড়ী পুৰা ফুল Don't wanna sleep in, cause I got something to prove. I gotta take what I hate and finally make a move. I think of you and all the shit you don't do. Well, I'ma make hella sure that I don't become you. I have no regrets, yeah, I'll tie up my chest. I'll never forget what it's like to be in debt. Been stabbed in the back bed, I'll show you what happens. Pass me the mic and I'll show you with action. I feel this pain, you already know. Turn that to gains, let my money show. I've got these things that I can't let go. Watch me turn this life into something that you can never own. I feel this pain, you already know. Turn that to gains, let my money show. I've got these things that I can't let go. Watch me turn this life into something that you can never own. So fight and die for the things you know you love. Do what you think is right and see life do what you want. So fight and die for the things
with tattoos so you can't see. Knew it from the start, you had problems with me and the things I could be, I just wish I had seen. I feel this pain, you already know. Turn that to gains, let my money show. I've got these things that I can't let go. Watch me turn this life into something that you could never own. I feel this pain, you already know. Turn that to gains, let my money show. I've got these things that I can't let go. Watch me turn this life into something that you could never own. So fight and die for the things you know you love. Do what you think is right and see life do what you want. So fight and die for the things you know you love. Do what you think is right and see life do what you want. আৰু এই হাইৱেটো হ'ল এইটো হ'ল শ্ৰীনগৰ লেহ হাইৱে আৰু এই হাইৱেটোৰ কাৰণেই কাৰ্গিলৰ যুদ্ধ হৈছিলে 1999ত যিটো পাকিস্তানে তলু লিংকৰ পৰা মানে হেৰি বম্বাৰ্ডমেণ্ট কৰিছিলে এই যিটো হাইৱেটো ব্লক কৰিবৰ কাৰণে মানে তেওঁলোকৰ অধীনত ল'বৰ কাৰণে চ' এইটো হ'ল NH1 হাইৱে যিটো আপ টু একদম কাৰ্গিললৈকে যাব আৰু এইটোৱে ইনফৰ্মেশ্যন আৰু ইয়াৰ পৰা এতিয়া আমি জাৰ্ণি আমাৰ যাত্ৰা আৰম্ভ হৈ গৈছে চ' উইচ আৱাৰ টিম পাব্লিকৰ ডিমাণ্ডত পুৰা নাইনাত হৈ আমাৰ টিমটো গৈ আছে আহি আছে অফ ৰোডিং ষ্টাৰ্ট এণ্ড মষ্ট ডেঞ্জাৰেবল ৰোড চ' ৱাটাৰ ক্ৰচিং এইপিনে দেখিছে পুৰা গ্লেচিয়াৰ এইবোৰ বৰফ হয় এইটো চাইডত গ্লেচিয়াৰ कितने दिन में वापस आते हो कितने दिन में फिर वापस 10 दिन 10 दिन का सामान था ফাইনেলি আহি পাই গ'লোঁ সোণমাৰ্গ আৰু আমি থকা ঠাইৰ পৰা সোণমাৰ্গ 174 কিলোমিটাৰ এইটো হ'ল নেশ্যনেল হাইৱে 1 যিটো শ্ৰীনগৰ লেহ হাইৱে হয় আৰু এইপিনে চব বৰফ আছে পাহাৰত এইখিনি পাহাৰত মানে এতিয়ালৈকে গলা নাই এইটো গ্লেচিয়াৰ হয় এতিয়া গ্লেচিয়াৰখিনি গলি গলি ঝৰ্ণা হৈ পেলাই তললৈ নামি আহিছে আৰু এইপিনে গোটেই টিমখিনি ৰেডি ইয়াত ৰৈছে বঢ়িয়াকৈ আৰু এইটো আপোনাক এটা 360 ভিউ এটা দেখুৱাই দিছোঁ চব I
wanna be the best in the game. Invest in my name, check no restraints. I'm obsessed with the pain. I ingest, I retain, assess and I change. Possessed by the thought I'll be free one day from society's restraints. Money, clout and fame, a disease, a plague. We all love to hate, have to play the game, have to make a name. All our insecurities are on display. This is war with the enemy. Think that it was meant to be. Living in a time where disease is on every screen. I won't let them fester me. I know most are festering. Negativity is a plague for the mentally weak. No mercy, all I got is working. Never stop searching, never quench the thirsty. I'm toxic and psychotic, but there's logic, you can't stop it. It's been chronic since I was a boy, so neurotic and chaotic. Don't try to drain my energy, the enemy is everything. It's mentally, unhealthily, spreading like a rare disease. But I won't let it get to me, I don't need your therapy. I can leave a legacy of leading by intensity. Come on, we can fight this, freedom is priceless. Spread just like a virus, living in a crisis. Do you feel courageous? Do you seek greatness? Trust me, you can take it, go on and take your aim. জৰ্জিলা পাছ আমি ক্ৰছ কৰিলোঁ 0 পাছ আৰু ইয়াত মানে অক্সিজেন লেভেলটো ইয়াতো কম দেখিছে আপুনি যথেষ্ট পৰিমাণৰ মানে ওপৰত 11,000 ফিট ওপৰত 11,640 ফিট ওপৰত আৰু এতিয়া গৈ আছোঁ আমি কাৰ্গিল চাইডে তো কাৰ্গিল ইয়াৰ পৰা 100 কিলোমিটাৰ 100 কিলোমিটাৰ কিন্তু সেই 100 কিলোমিটাৰ ক্ৰছ কৰিবলৈ এই পাহাৰৰ হাই এল্টিটিউডত বহুত দিগদাৰী হয় মানে তো লাহে লাহে আমি গৈ আছোঁ গোটেই টিমখিনি একেলগতে আৰু যিটো এডভেঞ্চাৰাছ জাৰ্ণি সেইটো আজিৰে পৰাহে আৰম্ভ সৰুকৈ এটা আপডেট এটা দি দিওঁ বুলি ভাবিলোঁ কেমেৰাটো অন আছে না আপডেট এটা দি দিওঁ ইয়াত আপুনি যেতিয়া লে এণ্ট্ৰি কৰিব হস্পিটেল জাষ্ট এইটো দেখিছে ইয়াত টেষ্ট এটা কৰাব লাগিব আৰু লাডাখ পুলিচ আছে ইয়াত एंट्री करना हो गया सर सबका हो गया 11 लोग बिल्कुल सर हम लोग झूठ तो बोलेगा नहीं हम लद्दाखी है बहुत झूठ बोलते हैं हम लोग सर लद्दाखी लोग सबसे ये होता है सर इतने सीधे नहीं पहले थे अब ইয়াত টেষ্টটো হৈ গ'ল আমাৰ আৰ্টিফিচিয়াৰ আৰু ৰেডটো আৰু যদি আপুনি হেৰিলৈ বিচাৰিছে লেজলৈ যাবলৈ আৰু থাকিব আপুনি কাৰ্গিলত ইয়াত এটা টেষ্ট এটা কৰাই দিব লাগে সৰুকৈ চ' হৈ গ'ল আৰু এতিয়া ফাইনেলি এণ্ট্ৰি কৰিছোঁ আমি এতিয়া ফাইনেলি আমি পালোহি ড্ৰাছ আৰু ইয়াত বিৰাট ঠাণ্ডা ইয়াৰ পৰা এতিয়া ওলাওঁ আমি কাৰ্গিললৈ গৈছোঁ চ' চিধা কাৰ্গিলত গৈ লগ পাইছোঁ চ'
চ' এয়া আহি পালোহি কাৰ্গিল ৱাৰ মেমৰিয়েল অকণমান লেট হৈ গ'ল এয়া চ' চেলিউট যিসকল আমাৰ বীৰ জৱানে ইয়াত শ্বহীদ হৈছিলে সেই সকলৰ কাৰণে এটা চেলিউট অ'কে চ' আহি পাই গ'লোহি হোটেল ৰুম কালি আহি পাওঁতে বহুত দেৰি হৈ গ'ল চ' সেইকাৰণে মানে ব্লগটো এণ্ড কৰিব নহ'ল চ' এতিয়া দেখিছে বতৰ কি ধুনীয়া হৈ আছে ফৰকাল বতৰ একদম ধুনীয়া কাৰ্গিলত আছোঁ আৰু ইয়াৰ পৰা আমি কাৰ্গিলৰ পৰা এতিয়া যাম টুৱাৰ্ডছ লে চ' গোটেই জাৰ্ণিটো আপোনালোকে থাকিব গোটেইখিনি ইনফৰ্মেশ্যনখিনি দিম কেনেকুৱা কি পায় আপোনালোকে ফিডবেকখিনি দি মানে যদি ভাল পাইছে ফিডবেকটো দিব আৰু ব্লগটো ইয়াতে সামৰোঁ বেছি দীঘল নকৰোঁ আৰু যিসকলে আজি ফাৰ্ষ্ট টাইম চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাৰিব কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব আৰু অলত প্ৰেছ কৰি দিব এনেকৈ টিংকৈ যাতে নতুন ভিডিঅ' দিলে তাৰ নটিফিকেশ্যন পাই যায় চ' আকৌ লগ পাম নতুন এটা ভিডিঅ' নতুন এটা কণ্টেণ্ট আজি আহিছোঁ জয় অসম